মূৰটো সোমাব আৰু অলপ সময় আৰু বাঢ়িয়ে আছে। আজি পেপাৰ দিব কি আহিছে? ইমান বৰষুণ আজি নিদিলেও হ'ল পেপাৰ। মই এই পাৰাখিনি দিম আৰু নহ'লে এইটো পিয়াংশু শৰ্মা, আমাৰ বিৰাট ডাঙৰ এটা মানে হেৰি ফটোগ্ৰাফাৰ, আমাৰ ইয়াৰে বিয়াৰ ফটোগ্ৰাফাৰ। সবফালে বৰষুণ বানপানী আহিছে এতিয়া, আৰু আমাৰ এনেকুৱা লগা নাই যে এনেকুৱা লাগিছে সাগৰ হৈ আছে।